আর প্ৰাকৃতিক দুৰ্যোগৰ বাবে ডিমা হাছাওত এতিয়া অচল অৱস্থা হৈছে পুনৰবাৰ বন্ধ আছে ৰেল আৰু পথ যোগাযোগ 7 মেলৈ বৰাক উপত্যকালৈ ৰেল সেৱা ব্যাহত আৰু কাইলে পৰ্যন্ত বন্ধ হাফলঙৰ সকলো শিক্ষানুষ্ঠান ৰেলপথ আৰু স্থলপথ মুকলিৰ বাবে যুদ্ধকালীন প্ৰচেষ্টা ধাৰাসাৰ বৰষুণৰ বাবে ডিমা হাছাওত অব্যাহত আছে ভয়ংকৰ অৱস্থা জাতিংগা ৰেল সুৰংগ পানীৰে ভৰি পৰাত বন্ধ হৈ পৰিছে ৰেল সেৱা ফলত ৰেল যোগাযোগৰ পৰা বিচ্ছিন্ন হৈছে বৰাক উপত্যকা 7 মে পৰ্যন্ত গুৱাহাটী আৰু বৰাক উপত্যকাৰ মাজত ৰেল সেৱা বন্ধ থাকিব ৰেলপথ আৰু স্থলপথ মুকলি কৰাৰ বাবে যুদ্ধকালীন তৎপৰতাৰে প্ৰচেষ্টা অব্যাহত আছে এতিয়া বুকা পানীৰে ভৰি আছে ৰেল সুৰংগ আজি বতৰ কিছু ভাল হোৱাত শিলচৰৰ পৰা ডিমা হাছাওলৈ কিছু সংখ্যক যান-বাহনে বিপদ সংকুলভাৱে চলাচল আৰম্ভ কৰিছে বৰষুণৰ বাবে হাফলং চহৰৰ সকলো শিক্ষানুষ্ঠান শনিবাৰ পৰ্যন্ত বন্ধ ৰখা